গাড়ি কিনোতে রেজিষ্ট্রেশন দিওতে সেই কোৱা নাছিল যে আপোনালোকে গলিত চলাব লাগিব, তেতিয়া কিন্তু রেজিষ্ট্রেশনলৈ তেওঁলোকক রেভিনিউ লাগে, কোম্পানীৰ পৰাও লৈছে, কোম্পানীৰ লাইসেন্সো চৰকাৰে দিছে। স্কুলত বহি থকা সরকার বাহাদুরক আমি কৈছো, তেওঁই বিপিও আছিলে, আজিও তেখেতে বিপিও হৈ আছে, দিবলৈ বাধ্য হৈছে। বন্ধু বান্ধৱসকল, মই আছোঁ বৰ্তমান এটা বিশেষ ঠাইত য'ত আপোনালোকে পৰিৱেশ দেখি নিশ্চয় গমে পাইছে। এয়া চাওক, এইটো কিহৰ পৰিৱেশ হ'ব পাৰে মানে, নিশ্চয় ধৰণা নহয় জানো। তো আজি কেইদিনমানৰ পৰা ই ৰিক্সাৰ ওপৰত খুব অত্যাচাৰ চলাই আছে চৰকাৰে আমাৰ দ্বিতীয় অৰ্থনীতি, যাৰ কাৰণে আমি ইয়াতে ই ৰিক্সা চালকসকল আজি ধৰ্মঘট কৰিব লগা হৈছে। তাৰে কাৰণে আহিছোঁ আৰু বৰ্তমান মই আছোঁ এই ই ৰিক্সা চালকৰ লালমাটিটো ৰাজধানীৰ এজন সভাপতি আমাৰ হুজুৰি ডাঙৰীয়াৰ লগত, তেখেতেনো কি বক্তব্য আগবঢ়ায় সেই বিষয়ে অকণমান আপোনালোকক দেখুৱাইছে। হুজুৰি ডাঙৰীয়া, আপুনি যে এই মিটিংখনৰ আহ্বান কৰিছে ধৰ্মঘট অৱস্থানত, এই মিটিংখন আহ্বান কৰাৰ মেইন উদ্দেশ্যটো কি হয়? আমাৰ মেইন উদ্দেশ্যটো হ'ল এই ধৰ্মঘটৰ অৱস্থান, ধৰ্মঘটৰ জৰিয়তে মই ৰাইজক লগতে চৰকাৰক অৱগত কৰাব বিচাৰোঁ যে আমাৰ ই ৰিক্সা চালকসকলে বহুত কষ্ট কৰি গাঁঠিৰ ধন ভাঙি কিছুমানে হাজিৰা কৰি বা লোন লৈ গাড়ী একোখন কিনিছে, গাড়ী একোখন কিনি তেখেতসকলে চলাই পৰিয়ালক পোহপাল দি চলি আছে। আপোনাক এটা হস্তক্ষেপ কৰোঁ, এইখিনিতে এটা কথা কওঁ যে আপোনালোকে যে এই মিটিংখন দিছে তাৰ উদ্দেশ্যটো কি? ই ৰিক্সা চালকক কি আপোনালোকক কোনোবাই কি অত্যাচাৰ কৰিছে? এইটোৰ কথা হ'ল কি, আমাৰ ই ৰিক্সা চালকসকলে ই ৰিক্সাবিলাক ঘৰত কেতিয়াও প্ৰডাকশ্যন কৰা নাই। এইটো চৰকাৰে গ্ৰীণ প্ৰজেক্ট এটাৰ জৰিয়তে ছাবচিডিত প্ৰাইম মিনিষ্টাৰ ডাঙৰীয়া কৰিছিল, মানে মোদী ডাঙৰীয়াই এইটো উদ্বোধন কৰিছিল, ইয়াৰ ফিটা কাটিছিল। গতিকে এই বস্তুটো অসমলৈ আহিল, অসম চৰকাৰে আনিলে, আনি জনসাধাৰণক দিলে, জনসাধাৰণে আঁকোৱালি লৈছে, আঁকোৱালি লৈ এইটো জীৱিকাৰ পথ হিচাপে বাছি লৈছে। গতিকে সেই জীৱিকাৰ পথত এতিয়া হেঙাৰ বা ৰাস্তাৰ কাঁইট হৈ পৰিছে কোনে, সেইটো কওক। সেইটো হেঙাৰ হৈ পৰিছে পুলিচ প্ৰশাসন আৰু আমাৰ মেইন প্ৰশাসন, চৰকাৰী বিষয়ববীয়াসকল। কিহৰ কাৰণত মানুহক কেনেকুৱা হাৰাশাস্তি হৈছে? উদাহৰণ, আমাৰ যেনেকৈ ই ৰিক্সাবিলাকক, ই ৰিক্সাবিলাক কিনাৰ পিছত প্ৰথম অৱস্থাত এইবিলাকৰ কোনো কাগজ পাতি নাছিল, পিছত আকৌ কাগজ পাতি দিয়া আৰম্ভ কৰিলে, প্ৰথমতে 25 দিলে, তাৰপিছত 01 দিলে, ৰাইজৰ দাবী সাপেক্ষে সেইবিলাক 01ত যেতিয়া গাড়ীবিলাক গুৱাহাটী মহানগৰীৰ বাসিন্দাসকলে ল'ব ধৰিলে, তাৰপিছত কি হ'ল, আমাৰ বৈধ কাগজ পাতিও আছে, আমাক কোনো ধৰণৰ ৰোড পাৰ্মিশ্যন আজি সেইটোত চলাব নোৱাৰে, কালি সেইটোত চলাব নোৱাৰে, নানা ধৰণৰ। আনকি আমাৰ কোনোবা ই ৰিক্সা চালকে ভুল কৰিছে, পুলিচ প্ৰশাসনে ভালদৰে বুজাই দিব লাগে যে ইয়াত গাড়ীখন নাৰাখিব, আগলৈ লৈ যাওক, কিন্তু কোনো কথা বতৰা নাই, আহি গাড়ীখনত লাঠিৰে কোবাই, আহিয়ে গাড়ীখনত লাঠিৰে কোবাই। আপুনি ভাবে নেকি যে পুলিচ প্ৰশাসনৰ মানসিকতা নাইকিয়া হৈ গৈছে নেকি? ঠিক তেনেকুৱা ধৰণৰে ক'ব লাগিব, কাৰণ তেখেতসকলে যিজন এজন ব্যক্তি হয়, নাগৰিক হয়, বা তেখেতসকলে আকৌ এজন ভাল সু নাগৰিক হিচাপে পৰিচয় দিব লাগে নিজৰ কৰ্মৰ জৰিয়তে, অকল পদটোক লৈ যে অহংকাৰ কৰিব তেনেকুৱাটো নাভাবোঁ আমি। তেওঁবিলাকতো আমাৰ নিচিনাই মানুহ, আমি যেনেকুৱা তেজমহল, সেইকাৰণে আমি বিচাৰোঁ যে মানুহে মানুহক ভাল ব্যৱহাৰ কৰক, নহয় জানো, ব্যৱহাৰেই হ'ল মেইন বস্তু। এতিয়া আহিছোঁ মই আপোনালোকৰ কেইজনমান ব্যক্তিৰ পৰা এটা কথা শুনিব পাৰিছোঁ, সেইটোৰ ওপৰত আপোনাক মই এটা কুৱেশ্যন এটা কৰিম। সেই কুৱেশ্যনটো হ'ল এই যে আপোনালোকক কিবা 25 ৰেজিষ্ট্ৰেশ্যন যিবিলাক ই ৰিক্সা আছে গুৱাহাটী চিটিত কিবা অসুবিধা দিয়া বুলি শুনিছে, সেইটো সম্পৰ্কে কি কয়? হয়, 25 ৰেজিষ্ট্ৰেশ্যনৰ গাড়ী গুৱাহাটীত চলিব নোৱাৰে, এইটো ৰুৰেলত চলিব লাগিব, গাঁৱত চলিব লাগিব। মই এই মিডিয়াৰ জৰিয়তে আন এটা কথা উত্থাপন কৰিব বিচাৰিছোঁ যে আমাক কিছুমান গলি দেখুৱাই দিছে চৰকাৰে, গাড়ী কিনোতে ৰেজিষ্ট্ৰেশ্যন দিওঁতে সেইবিলাক কোৱা নাছিল যে আপোনালোকে গলিত চলাব লাগিব, তেতিয়া কিন্তু ৰেজিষ্ট্ৰেশ্যনলৈ গতিকে তেওঁলোকক ৰেভিনিউ লাগে, কোম্পানীৰ পৰাও লৈছে, কোম্পানীৰ লাইচেন্সো চৰকাৰে দিছে, ডিলাৰবিলাকো চৰকাৰে দিছে, সেইবিলাকো দ্বিতীয়ত ৰেজিষ্ট্ৰেশ্যন আছে। গতিকে এতিয়া আপোনালোকৰ দাবী কি যে 25 যিবিলাক বৈধ নথি পত্ৰ আছে তেওঁলোকক চলাব পাব লাগে? আশা কৰোঁ আপোনালোকৰ মনোকামনা পূৰ্ণ হওক। আদানীৰ দৰে ডাঙৰ ডাঙৰ উদ্যোগপতি পুঁজিপতিসকলে ভাৰত চৰকাৰক, ৰাজ্য চৰকাৰসমূহক যেনেকৈ কৰ দিয়ে, টেক্স দিয়ে, তেনেকৈ আপোনালোকেও দিয়ে। হয়, গতিকে চৰকাৰৰ প্ৰতি আম্বানী আদানীৰ যি অধিকাৰ, ডাঙৰ ডাঙৰ উদ্যোগপতিসকলৰ যি অধিকাৰ,
আপোনালোকৰো একেই অধিকাৰ এই কথাবিলাক অসমৰ মাননীয় মুখ্যমন্ত্রী অসমৰ মাননীয় পৰিবহন মন্ত্রী ভাৰতৰ মাননীয় প্ৰধানমন্ত্রী ভাৰতৰ মাননীয় পথ পৰিবহন মন্ত্রীয়ে শুনিব লাগিব পৰিস্থিতি এনেকুৱা যে আমাৰ এই দেশখনত প্ৰতিবাদ নকৰিলে একো নাপায় দুৰ্ভাগ্যজনক আমি প্ৰতিবাদ নকৰাকৈ পাব লাগিছিল ৰাজনৈতিক বিজেপি দলৰ ৰাজনৈতিক নেতাসকলে চৰকাৰৰ মানুহে নিৰ্বাচনৰ সময়ত ভোট বিচাৰি গৈ আপোনালোকৰ ওচৰত হাত জোৰ কৰে আজি আপোনালোকে ইয়াত প্ৰতিবাদী কাৰ্যসূচীত বহিছে কোনোবা শাসক দলৰ মানুহ আহিছেনে এইটোৱেই তেওঁলোকৰ আন্তৰিকতা আমি তেওঁলোককো কৈছোঁ যে আপোনালোক আমাৰ শত্ৰু নহয় আপোনালোকক আমি ভোট দি পঠিয়াইছোঁ 5 বছৰ আপোনালোক শাসনত থাকিব আৰু শাসনত থকাৰ সময়ত ৰাইজৰ কথা শুনাটো আপোনালোকৰ দায়িত্ব আপোনালোকো আহিব লাগিছিল আমি আৰু এঘণ্টা ইয়াত আছো এঘণ্টামান থাকিব চাগে এই দ্বিতীয় অভিযোগে উদাহৰণ আছে যে এজনে দুজনৰ গাড়ী ধৰি লৈ গৈছিলে আৰু প্ৰায় 3000 মানুহ একেলগে ওলাই গৈ যেতিয়া দ্বিতীয় অভিযোগৰ সন্মুখত গৈ খাৰা হৈ দিছিলে লগে লগে গাড়ী ঘূৰাই দিছিলে আপোনালোকে জানে নে নাজানে কাহিনী গণতান্ত্ৰিকভাৱে আমাৰ প্ৰাপ্য অধিকাৰ আমি পইচা দি গাড়ী কিনিছো আমি গভৰ্ণমেণ্টক টেক্স দিছো আমি জীৱন বীমা কি কয় গাড়ীৰ বীমা কৰিছো গতিকে গোটেইখিনি ক্লিয়াৰ থকাৰ পাছত আমাৰ গাড়ী কিয় নিব তেওঁলোকে কি কৈ আছে যে আপোনাৰ গাড়ীখন এই আমিনগাঁৱত ৰেজিষ্ট্ৰেশ্যন কৰা হয় কাৰণ আমি আপোনাৰ গাড়ীখন নিদিওঁ আপুনি জৰিমনা দিব লাগিব 7,500 নহ'লে 12,500 এনেকুৱা কিমান 15,000 মানুহে গৈ গৌতম দাস ডাঙৰীয়াক ঘেৰাও কৰোঁ যে আপুনি যেতিয়ালৈকে গাড়ী এৰি নিদিব আমি তেতিয়ালৈকে আমি আপোনাক এৰি নিদিওঁ আমি সকলোৱে মিলি ইয়াতে ৰাজনীতিৰ প্ৰশ্ন আহিব নোৱাৰে ইয়াত আহিছে জীৱিকাৰ কথা ইয়াত আহিছে পেটৰ কথা ইয়াত আহিছে সন্তানৰ শিক্ষাৰ কথা আজি আমাৰ জীৱিকা বন্ধ হৈ গ'লে কালিলৈ স্কুলৰ ফিজ দিব নোৱাৰি কালিলৈ স্কুলৰ ফিজ দিব নোৱাৰিলে মোৰ ল'ৰা বা মোৰ ছোৱালীজনী শিক্ষাৰ পৰা আঁতৰি আহিব লাগিব শিক্ষাৰ পৰা আঁতৰি অহাৰ লগে লগে দেশৰ সমস্যা নহ'ব নেকি এই কথাটো বুজিব লাগে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই মই হাতীগাঁও ৰাস্তা দেখিছোঁ কেইবাগৰাকী মহিলা গাড়ী চলাই মই দেখিছোঁ আপোনালোকে চলাই গতিকে মহিলাই ওলাই আহিছে চৰকাৰে ভালে পাব লাগিছিল যে এই মহিলাসকলক আমি গাড়ী চলাব দিওঁ সেইটো ভাল পাব লাগিছিলে মুখ্যমন্ত্ৰী ডাঙৰীয়াই সময় থাকোঁতে বুজক সময় থাকোঁতে বুজক এই মানুহখিনি যিখিনি কষ্ট পীড়া এই কষ্ট পীড়াখিনি সময় থাকোঁতে বুজি মুখ্যমন্ত্ৰী ডাঙৰীয়াই নিৰ্দেশনা দিয়ক ডি পি অ'ক নিৰ্দেশনা দিয়ক পৰিবহণ বিভাগক নিৰ্দেশনা দিয়ক আৰক্ষী বিভাগক নিৰ্দেশনা দিয়ক যাতে কোনো এজন ই ৰিক্সা চালকক কোনোদিন এটা লাঠিৰ কোপ নিদিয়ে কোনেও এটা চৰ কোনেও নিদিয়ে এটা ধমকি কোনেও নিদিয়ে মানুহ মানুহ মাত্ৰে ভুল হয় ভুল হোৱাটো স্বাভাৱিক আৰু সেই ভুল হ'লে লাঠি দি কোপ মাৰি দিব সেই অন্যায় সহ্য কৰা নহ'ব বুজাই দিয়া হওক ট্ৰেফিকৰ মুখত হুইচেল থাকে হুইচেল মাৰি ৰখাই দি বুজাই দিয়ক এই তুমি এইফালে কিয় গৈছা তুমি বুজাই দিয়ক কিন্তু তাকে নকৰি কিয় মাৰি মাৰিব এই গোটেই কথাবিলাক আমি উপলব্ধি কৰিছোঁ আপোনালোকৰ লগত আছোঁ অনাগত দিনত থাকিম আপোনালোকৰ এই সমস্যাখিনি সমাধান নোহোৱালৈকে আমি আপোনালোকৰ লগত সদায় একাত্ম হৈ থাকিবৰ কাৰণে আমি যত্ন কৰিম এইখিনি কথা কৈ আপোনালোকৰ আন্দোলন সাফল্যমণ্ডিত হওক চৰকাৰে আপোনালোকক গোটেইখিনি কথা মানক এই আশা ৰাখি মোৰ বক্তব্য মই ইমান সামৰণি মাৰিছোঁ।